খারাপ হবে আবার। ক'ৰবাত বাগানৰ বা তেনেধৰণৰ পানী ৰাইজে ক'ব খুজিছে এইটো পানী ইমান আহিব নোৱাৰে যে ৰ'দ খাই বতৰ কেইবাদিন সেইফালে পশ্চিমত ৰেইনফল হৈছে আৰু তেনেকৈ পানী এৰি দিয়া লোকেশ্যন আমি এতিয়ালৈকে পোৱা নাই। চ' ডিব্ৰুগড় চহৰত যিটো প্ৰৱেশ কৰিছে পানী এইখিনি কৃত্ৰিম বানৰ পানী, এই পানীখিনি ক'ৰ পৰা আহিছে ছাৰ? পানীখিনি আপষ্ট্ৰীমৰ পৰাই আহিছে, কাৰণ কালি আমাৰ গোটেই টীমটো তিনিটা টীম আপষ্ট্ৰীম মানে কোন ঠাইৰ পৰা? কোন টীম মানে আপোনাৰ মোহনবাৰীৰ পৰা আৰম্ভ কৰি মোহনবাৰীৰ পৰা এইডোখৰ সেই গোটেই স্ক্ৰেচটো পানীটো এইফালে দি আজিকালি মানে পাৰ হৈতো, কাৰণ বাইপাছে ক্ৰছ কৰিব নোৱাৰে, সেইকাৰণে সেই পানীখিনি এতিয়া ডি টি পিৰ থ্ৰুৱে আল্টিমেটলি যায়। ত' তাৰ কাৰণে পানীৰ লোডটো ইয়াতে বাঢ়িছে। তেতিয়া আমাৰ তিনিটা টীম সেইফালে গোটেই ছাৰ্ভেটো কৰি আছে যে ক'ৰবাত কিবা আউটলেট হৈছে নেকি, সেইখিনি যদি কিবা ইছ্যু সেইফালে আছে আমি কালি কিন্তু গোটেই দিনটো চাৰ্চ কৰি তাতে একো তেনেকুৱা ইছ্যু পোৱা নাই। ছাৰ আজি শেষ হৈ যাবনে বা কেইদিন লাগিব ছাৰ এই প্ৰক্ৰিয়াটো সমাধান? এদিন শেষ হৈ যাব লাগে, আমি পানীৰ ফ্ল'টো চাই লওঁ, যদি আৰু লাগে আমি আৰু অলপ ব্ৰেক কৰিম, কিন্তু মানে যিহেতু নেশ্যনেল হাইৱে সেইকাৰণে পূৰাপুৰি ব্ৰেক কৰি দিলেও অসুবিধা হ'ব পাৰে, কাৰণ আল্টিমেটলি ট্ৰাফিক ইয়াতে থ্ৰু কৰিব লাগিব এটা টাইমত। ত' আমি অলপ আৰু অলপ চেষ্টা কৰি লওঁ, এক দুই ঘণ্টা চাওঁ কিমান ফ্ল' হয়। ছাৰ ৰাষ্ট্ৰীয় ঘাইপথটো কাটি দিয়া হ'ল ছাৰ, সেইটো এটা ৰাইজে অভিযোগ কৰিছে যে এনেধৰণে ৰাষ্ট্ৰীয় ঘাইপথ কাটি পানী ওলোৱাৰ ব্যৱস্থাটো ছাৰ এতিয়া ডিজাষ্টাৰ ছিটুৱেশ্যনত যি লাগে আমি কৰিব লাগিব, তাত উপায় নাই। চ' আমি আকৌ ৰিপেয়াৰিঙৰ যি এক্টিভিটি আছে সেইখিনি কৰা হ'ব। কেইদিনত হ'ব ছাৰ পানী ওলাব দিয়ক, তাৰপিছত উইল টেক দ্য ষ্টেপছ।